শাক পাচলিৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক আৰু সেই সময়তেই এটা ভাল খবৰ আহিছে শাক পাচলিৰ দাম কিছু কমিছে ওদালগুৰিৰ বজাৰত মই আছোঁ ওদালগুৰিৰ সপ্তাহিক বজাৰ এখন এখনত আৰু সেই সপ্তাহিক বজাৰত শাক পাচলিৰ কি কি দাম হৈছে মই পোনে পোনে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম অলপ উঠিব পঠিয়াই দিব অলপ এই কি কি দাম বা বস্তুৰ দাম কি কি হৈছে জিকাৰ দাম কিমান হৈছে জিকাচাৰ পঞ্চাছ এই নেচেৰা পঞ্চাছ ছে জিকা ভোল বান্ধাকবি সত্তৰ টকা জিকা এশ টকা হৈছিলে নাই নাই এশ টকা আমাৰ কলাগত হোৱা নাই আমি গম নাপায় আমাৰ কলাগত ষাঠি টকা হৈছিলে বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম এটা কথা ক'ব লাগিব যে এইদৰে আচলতে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম অলপ আহিব অলপমান আহিব কেনেকুৱা শাক পাচলিৰ দাম কেনেকুৱা হৈছে শাক পাচলিৰ দাম এতিয়া মালৰ দাম আছে দাম অলপমান বেছিয়ে মালত কি কি পটল ষাঠি টকা আশী টকা এনেকৈ বেছি আছে এশ টকাৰ সামগ্ৰী কি আছে আপোনাৰ এশ টকা সামগ্ৰী আদা নহৰু আছে বেছি আদা নহৰু এশ আশী টকা কিলো হয় আৰু কিছু আগলৈ যাবলৈ চেষ্টা কৰিছোঁ এটা কথা ক'ব লাগিব যে এইদৰেই আচলতে ইয়াত কিছু দাম কমা পৰিলক্ষিত হৈছে যিহেতু মুখ্যমন্ত্ৰীৰ এটা নিৰ্দেশ আছিলে যে আচলতে ট্ৰাস্ক ফ'ৰ্চ গঠন কৰি দিয়া হ'ব তাৰপিছতে কিন্তু সামগ্ৰীৰ মূল্য কিছু কমা পৰিলক্ষিত হৈছে মই কিছু লোক আছে তেওঁলোকৰ পৰা দাদা বজাৰ কৰিলে নেকি কি বজাৰ কৰিব আজি আজি এই কেঁচা তৰকাৰী কেঁচা তৰকাৰী দাম বাঢ়িছে বুলি শুনিছেনে কমিছে বুলি নাই উদ্ধতিত উত্তিত কিয় বাঢ়িছে ইমান কিয় বাঢ়িছে এই প্ৰডাকশ্যন কম নেকি কিমান হোৱা বুলি শুনিছে আপুনি এনে সেইটোতো নাজানে অঁ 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 আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিম দাদা কি কি বজাৰ কৰিলে কৈছো ভোল লেচৰা লেচৰা কিমানকালৰ বিছ টকা পোৱা আৰু কিছু মই আগলৈ যাবলৈ চেষ্টা কৰিছো এটা কথা ক'ব লাগিব যে দাম কোনোবা সামগ্ৰী যদি আশী টকা হৈছে কোনোবা সামগ্ৰীৰ চল্লিছ টকা ফুলৰ চল্লিছ টকা মই এইফালে জানি যাবলৈ জানিবলৈ চেষ্টা কৰিম ধুন্দুলি কিমানকৈ বিক্ৰী কৰিছে ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ যেনে পাইকি পঁয়ত্ৰিছ ত্ৰিছো পোৱা যায় সঁচা কৈছেনে মিছা কৈছে খুৰ্চা চল্লিছ বেছি আছোঁ মানে পাইকেৰী বজাৰত আপোনাৰ পঁয়ত্ৰিছ যায় বত্ৰিছ যায় আনকি এশ টকাৰ সামগ্ৰী কি আছে এশ টকা সামগ্ৰী জিকা ষাঠি টকা জিকাৰ দাম বাঢ়িছে অলপ অঁ জিকাৰ দাম বাঢ়িছে কি জিকাৰ দাম বাঢ়িছে এইদৰে বজাৰ কৰিবলৈ এইসকল লোক ওলাই আহিছে এটা কথা ক'ব লাগিব যে আপুনি কি বজাৰ কৰিলে জিকা ষাঠি টকাকৈ আনিছো ধুনী টকা পিঁয়াজৰ পঞ্চাছ টকাই পাই দৰবাগিলে কেজি কি কাৰণত বাঢ়া বুলি ভাবা ইমান ক'বা নোৱাৰো কিহৰ কাৰণে বা কিহৰ কাৰণে কেনেকুৱা আপুনি বজাৰ কি কি কৰিলে পিয়াঁজ পিয়াঁজে ইমান দাম বা কি কথা হেৰি হেৰি ল'লোঁ এতিয়া পঞ্চাছ টকা দাম বাঢ়িছে বহুত বাঢ়িছে কিমান হৈছে চলিছে ত্ৰিছ টকা পোৱা কিমান দাম বাঢ়ি গৈছে হা কি হ'ব অঁ ডেৰশ কোটি টকা কেজি হৈ গৈছে কিয় কেনেকৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছিল দাম কমাবলৈ কমোৱা নাই নেকি নাই কমোৱা নাই হয় এটা কথা ক'বলগীয়া দাম কমা নাই বাঢ়ি গৈ আছে এইদৰেই আচলতে কি কি বজাৰ কৰিলে বাঢ়ি আছে বাঢ়ি সেইটো হয় এইটো সেইটো অসুবিধা হোৱা নাই নে অসুবিধাটো হ'বই ইমান দাম এতিয়া এইটো নাজানিম আৰু কি কাৰণত বাঢ়িছে সেইটো আৰু কিহৰ কাৰণত কি বাঢ়িছে আমি গম পোৱা নাপাম আমি আৰু এটা কথা ক'বলৈ এইখন হৈছে কলাইগাঁৱৰ এখন সপ্তাহিক বজাৰ আৰু ইয়াতে আচলতে প্ৰতিটো এই অঞ্চলৰ ওড়ালগুৰি বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে আহি তেওঁলোকে বজাৰ কৰে বজাৰ সমাৰ কৰে আৰু এইদৰে আচলতে এইসকল বিক্ৰেতাই সামগ্ৰী বিক্ৰী কৰি আছে যদিও কিন্তু দাম কিছু বাঢ়িছিল যদিও কিন্তু যোৱা ৰবিবাৰে কিছু দাম বাঢ়িছিল কিন্তু এতিয়া দাম কিছু কমিছে কিন্তু কমিলেও কিন্তু আচলতে যথেষ্ট পৰিমাণে কমা নাই আৰু যাৰ ফলত যিসকল গ্ৰাহক আছে সেই গ্ৰাহকসকলৰ কিছু হাৰাশাস্তি হোৱা পৰিলক্ষিত হৈছে আৰু যাৰ ফলত কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে টাস্ক ফ'ৰ্চ গঠন কৰি দিয়াৰ পিছতো কিন্তু এতিয়ালৈকে সম্পূৰ্ণৰূপে দাম নিৰাময় হোৱা নাই